ইমিডিয়েটলি সেন্টারটো ৰাশ ইন কৰিছিলে, তাই এডুকেশ্যনৰ মানে ইনস্পেক্টৰ স্কুল চাৰ্জতো আছে, তো গৈ মানে যেতিয়া মানে কমপ্লেইনটো এটেণ্ড কৰিলে তেতিয়া লগে লগে আমাৰ ব্ৰাঞ্চ অফিচাৰ আৰু মই লগ গ'লোঁ। তাৰপিছত মানে যিটো তদন্ত কৰি পোৱা গ'লে অলৰেডি আমাৰ মেজিষ্ট্ৰেটে এইটো এনকোৱাৰি কৰিছে, গৈ যিটো মানে শ্বিটছ বা যিবোৰ পোৱা গৈছে সেইটো অলৰেডি চিজাৰ লিষ্ট লোৱা হৈছে। এইটো আমাৰ মেজিষ্ট্ৰেট এলং উইথ পুলিচ পাৰ্চনেলছ সেইটো চিজাৰ লিষ্ট কৰিছে আৰু কৰি মানে গোটেইখিনি তথ্য ৰখা হৈছে। আচলতে মানে আমাৰ এজন এক্সিকিউটিভ মেজিষ্ট্ৰেট অন দ্য ৰাউণ্ড আছিলে চেণ্ট্ৰ, য'ত তাক ডিউটি দিয়া হৈছিলে। তেতিয়া তাৰ তাত এটা কমপ্লেইন আহিলে যে তাই কোৱা মতে এছ পি ছাৰে তাক মানে ইয়ে কৰিলে, মানে যে এনেকুৱা এটা ঘটনা হৈছে, গৈ ইমিডিয়েট যাব লাগে। তো সেই কমপ্লেইনটো পাই শ্বি ইমিডিয়েটলি ৰাছড ইন আৰু গৈ চালে যে কি পালে, মানে দুটা দুজন মানে ষ্টুডেণ্টছে কিবা চিক ৰুমত আছিলে, চিক ৰুমত পৰীক্ষা দি আছিলে। তাৰপিছত চিক ৰুমত পৰীক্ষা দি আছিলে, তাতে গৈ তাই ইনভেষ্টিগেশ্যনত মানে যিটো গৈ পালে যে কিবা মানে লাইক মেটেৰিয়েলছ পালে, চাপ্লাই মেটেৰিয়েলছৰ পৰা মানে লাইক মানে চিটিং এটা হৈ আছিলে। তেতিয়া তাৰপিছত আমি যেতিয়া খবৰ পালোঁ, আমাৰ ব্ৰাঞ্চ অফিচাৰ আই এছ প্ৰবেশ্যন আৰু মই গ'লোঁ, গৈ আমি পুলিচ পাৰ্চনেলছো আছিলে। তেতিয়া গৈ যি যি পোৱা গ'ল সেই চিজাৰ লিষ্টত আমাৰ মেজিষ্ট্ৰেটে চিজাৰ লিষ্ট ৰেডি কৰি এলং উইথ পুলিচ পাৰ্চনেলছ সেইটো লোৱা হৈছে। এইটোতো তদন্তত ওলাব, এতিয়া তদন্তটো গোটেইখিনি আমাৰ মেজিষ্ট্ৰেটে কৰি আছে, এতিয়া মানে এনকোৱাৰি লেভেলত আছে বস্তুটো। প্ৰিন্সিপালে সহায় কৰা বুলি এটা অভিযোগ, হয় হয়, কোনে কৰিছিলে অভিযোগে? সেইটো মানে ষ্টুডেণ্টছবোৰে নিজে লিখিতত দিছে, মানে দুজন প্ৰিন্সিপালে, দুজন যিটো ষ্টুডেণ্ট আছে যিটো ৰিটেনত দিছে যে মানে প্ৰিন্সিপালে দিয়া বুলি। আজি এই ষ্টুডেণ্ট দুজন কিবা ৰিলেটিভ হয়, তাহাঁতে এইটো ৰিটেনত দিছে যে ৰিলেটিভছ হয়, দুজন ৰিলেটিভ হয় যেটো তাহাতে ৰিটেনত দিছে। আৰু তদন্ত এতিয়া মানে বস্তুটো গোটেই তদন্ত প্ৰক্ৰিয়াত আছে, গোটেই ফিজিক্সৰ নেকি মই জনামতে, হয় মই জনামতে, আৰু বস্তুটো গোটেই তদন্ত প্ৰক্ৰিয়াত আছে। আমাৰ যিজন মেজিষ্ট্ৰেট গৈছিলে শ্ৰীমতী বনিকা চেতিয়া, তাই নিজেই তদন্ত কৰি আছে আৰু লগে লগে পুলিচ পাৰ্চনেলছো আহিলে, গোটেইবোৰ আছে। আৰু ষ্টুডেণ্ট দুজনৰ পৰা আমি যথেষ্টখিনি কোঅপাৰেশ্যন পাইছোঁ, তাতে কোঅপাৰেট কৰিছে, এইকাৰণে তাহাঁতক এক্সপেল কৰা হোৱা নাই, বিকজ তাহাঁতে পুৰা মানে কোঅপাৰেট কৰিছে। যিটো মেজিষ্ট্ৰেট এনকোৱাৰী আছিলে আমাক মেজিষ্ট্ৰেটে জনাইছে যে গোটেই কোঅপাৰেট কৰিছে আৰু যিটো ৰিটেন বিচৰা আছে সেইটো তাহাঁতে দিছে। মানে এনকোৱাৰী ৰিপৰ্ট দিয়া হ'ব এনকোৱাৰী ষ্টেজ, তাৰপিছততো অভিয়াছলি আমি হায়াৰ অথৰিটিক জনাম, ৰিপৰ্ট এটা ছাবমিট হ'ব। মেজিষ্ট্ৰেট নিজে ৰিপৰ্ট ৰেডি কৰি আছে আৰু ৰিটেন ষ্টেটমেণ্টবোৰ লোৱা হৈ আছে। না আমাদের মেজিস্ট্রেট পুলিশ পার্সন সবাই উনাকে জিজ্ঞেস করেছেন, তো আমাদের মেজিস্ট্রেট বলা মতে উনি ডিনাই করেছেন, মানে প্রিন্সিপাল এই ঘটনা জড়িত নয় বলে কইছে, তেখেতে ডিনাই করি আছে। আর ছাত্রবিলাকে কইছে কি তেখেতে দিছে, এটা আপনারা কি তো রিপোর্ট হায়ার অথরিটি পাঠাবো, হয়